हेलो एवरीवन अस्सलामु अलैकुम नमस्कार मैं शबनम मोर चैनल शबनम किचन ब्लग्स आपलोक पुनर्बार स्वागतम जनाइছো जिসকলে আগৰ ভিডিওটো চাইছে মই তেতিয়া গম পাব আমৰ ভিডিওটো এইখিনি মই ঘৰৰ পৰা আনা আম বুলি আগৰ ভিডিওটোত মই কৈছিলো আগৰখিনি মই বাকলি গুচাই ৰাখিছিলো আচাৰ এইখিনি মই ইনষ্টেন্ট ৰাখিম বাকলি নুগুচোৱাকে ৰাখিম আৰু ৰদটো নিদু ৰেচিপিটো মোৰ হেকলৈকে চাব বুলি আশা কৰিলো তেতিয়া হলে আহকচোন মই ৰেচিপিটো কেনেকৈ বনাও ষ্টাৰ্ট কৰো এতিয়া মই আমখিনি ভালদৰে ধুই লম মই আমখিনি এই ধৰণে কাটি ললো ধুই পেলাই এতিয়া মই মছলাখিনি বনাবলৈ আৰম্ভ কৰো এয়া মই মছলাৰ কাৰণে লৈছো মেথি 1 চামুচ সৰিয়হ 1 চামুচ কোলা জিৰা 1 চামুচ ধনিয়া 2 চামুচ লৈছো গোটা জিৰা 2 চামুচ লৈছো আজৱাইন 1 চামুচ লৈছো আৰু এয়া গোটা চফ লৈছো 2 চামুচ এতিয়া মই এইখিনি মিক্সিত গ্ৰাইণ্ড কৰি লওঁ এয়া ছটা শুকান জলকীয়া ভৰাই দিছো মই মছলাখিনি সম্পূৰ্ণৰূপে গুৰি কৰি পেলোৱা নাই অলপ গোটা গোটা হৈ আছে এতিয়া আমখিনি এখন এয়া মই ডলা লৈছো আৰু তাতে মই এখন কটন কাপোৰ পাই দিছো মই এতিয়া আমখিনি ইয়াতে দি দিম আমৰ যদি কিবা পানী আছে তেতিয়া কাপোৰখনে টানি ল'ব পানী থাকিলে আমবোৰ বেছিদিন নাথাকিব বেয়া হৈ যাব এতিয়া মই এইখনে ঢাকি দিম পানী যি আছে আমত পানী ল'ব নহলে গোটাকে হলেও ধুই পেলাই হলেও মোহাৰিলেও হৈ যায় এতিয়া মই এই ধৰণে অলপ দেৰি ৰাখি দিছো মই কেইটামান ৰচুন লৈছো এয়া মই এই ধৰণে অলপ হেঁচি হেঁচি ভাঙি দিম একেবাৰে থেতালি কৰি গুৰি পেলাই কৰি নেপেলাওঁ এখন কেৰাহীত লৈছো মই মিঠাতেল তেলখিনি মই একদম জ্বলি যোৱাকৈ গৰম হ'বলৈ দিয়া নাই এতিয়া ইয়াতে দিছো এয়া খুন্দি থোৱা ৰচুনখিনি আৰু 1 চামুচ দিছো হালধি কাৰণ মই হালধি হনা নাই আমখিনি সেইকাৰণে মই তেলতে দিছো হালধিখিনি কালাৰ ভাল হ'বলৈ দিছো কাশ্মীৰী ৰেড চিলি গুৰি আৰু ইয়াত দিছো নিমখ तीन চামুচ দিছো নিমখ আৰু এয়া অলপমান দিছো হিং ষ্টু মই একদম সিম কৰি থৈছো এতিয়া মই এই মছলাখিনি দি দিছো খুন্দি থোৱা মছলাখিনি আমখিনি শুকাই গ'ল এতিয়া মই এখন প্লেটত তুলি লৈ যাওঁ আমখিনি মই মছলাখিনি দি গেছটো অফ কৰি দিলো এতিয়া মই ইয়াতে আমখিনি দি দিছো এতিয়া মই ধুনীয়াকৈ মজাই লওঁ আমখিনিত মোৰ মছলাখিনি পুৰা লাগি গ'ল এতিয়া মই দিছো এইখিনি ভিনেগাৰখিনি আমখিনি সিজাই দিব আৰু বহুত দিনলৈকে আমখিনি ভাল হৈ থাকিব কেইবা বছৰলৈকে এয়া ইনষ্টেন্ট আমৰ ৰেচিপি ৰেডি হৈ গ'ল এনেকৈ থৈ চাবচোন কেতিয়াবা যেতিয়া বৰষুণ দিয়ে আমাৰ আম বেয়া হৈ যায় বুলি কয় মই কিন্তু ৰ'দত নিদিয়াকৈ এই ধৰণে ৰাখো মোৰ আম বেয়া নাই হোৱা মই আগতেও বনাই থৈছো এনেকৈ আমৰ আচাৰ বেয়া নহয় এইখিনি মই এতিয়া ধুনীয়াকৈ ঠাণ্ডা হ'লে কেৰাহীখন ঠাণ্ডা হ'লে মই এইখিনি বটলত ভৰাই থৈ দিম আৰু ৰ'দত দি থাকিম ৰ'দত সিজি আমখিনি ধুনীয়াকৈ সিজি যাব আৰু ইয়াতে মই অলপমান কেঁচা মিঠাতেল দি দিম বটলত যেতিয়া ভৰাম মোৰ যদি ৰেচিপিটো ভাল লাগিলে প্লিজ লাইক শ্বেয়াৰ এণ্ড কমেণ্ট কৰি দিব এবাৰ এই ধৰণে বনাই খাই চাবচোন খুব ভাল লাগে আৰু যিসকল মোৰ চেনেলত নতুনকৈ আছে প্লিজ মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব কাষতে থকা বেল আইকনটো প্ৰেছ কৰি দিলে আহিবলগা নতুন ৰেচিপিবোৰৰ নটিফিকেশ্যন আপোনালোকে আগতীয়াকৈ পাই যাব আজিলৈ আহিছোঁ ৰেচিপিটো চোৱাৰ কাৰণে বহুত বহুত ধন্যবাদ থাকিল আজিলৈ আহিছোঁ বাই বাই পুনৰ আকৌ এটা নতুন ৰেচিপি লৈ আহিম কিছুসংখ্যক লোকে হয়তো কমেণ্ট কৰিব পাৰে যে আপুনি ৰ'দত নিদুকে কৈছে আকৌ ৰ'দত দিয়ে থওঁ বুলি কৈছে আচলতে কিছুমানে যে কাটি পেলাই ৰ'দত শুকুৱাই নিমখ দি মই সেই ধৰণে নথওঁ কাটি মই লগে লগে আচাৰ বনাইছোঁ সেইটোকে মই কৈছোঁ আপোনালোকক ভুল নুবুজিব আচলতে মই এই ধৰণে মছলা মেৰিনেট কৰি মানে থোৱা নিচিনা তাৰপিছতহে মই ৰ'দত থ'ম এয়া মই ভিডিওটো 15 ডেজৰ পিছত কৰিছোঁ মই আচাৰৰ কালাৰটো দেখুৱাবলৈ আচলতে মই ভিডিওটো দিয়া নাছিলোঁ কাৰণে ভাবিলোঁ একেবাৰে ভিডিওটো শেষত মই এড কৰি দিম আৰু মোৰ আচাৰখিনিনো কেনেকুৱা হ'ব মই 15 ডেজৰ পিছত আপোনালোকক দেখুৱাম বুলিয়ে মই ভিডিওটো এড কৰা নাছিলোঁ এতিয়া চাওকচোন মোৰ আচাৰৰ কালাৰটো কেনেকুৱা হৈছে আৰু ধুনীয়াকৈ সিজি গৈছে কালাৰো ধুনীয়া হৈছে আৰু তেলত সম্পূৰ্ণৰূপে ডুব খাই গৈছে আৰু এনিটাইম মই ৰ'দতে থৈ দিছোঁ
বেলকনিতে থৈ দিছোঁ, সেইকাৰণে ধুনীয়াকৈ সিজিছে।